মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে তোমালোকৰ লগত মই যিখিনি প্ৰশ্ন আলোচনা কৰিলে বাকী থকা প্ৰশ্নখিনি উদ্যোগী হওঁ অহা পাঠটোৰ আলোচনা কৰিম ছাত্ৰ ছাত্ৰীসকলৰ উদ্যোগী চাই মানসিকভাৱে প্ৰস্তুত কৰি ৰাখিবলৈ কি কি কৰিব পৰা যায় ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰাৰ লগতে সহায় কৰিবৰ বাবে সৰহসংখ্যক মহাবিদ্যালয় বিশ্ববিদ্যালয় অভিযান্ত্ৰিক মহাবিদ্যালয় উদ্যোগিক কোষ গঠন কৰা হৈছিলে আৰু এই কোষসমূহে নিবিধভাৱে কৰ্মশালা প্ৰশিক্ষণ আয়োজন কৰে সেয়েহে ছাত্ৰাৱস্থাৰ পৰা কেৱল চাকৰি আশাত পঢ়াৰ বিৱৰ্তে সামন্তভাৱে এই কৰ্মশালা প্ৰশিক্ষণ আদিত যোগদান কৰি নিজকে উদ্যোগিক মানসিকভাৱে প্ৰস্তুত কৰি ৰখা উচিত জনবিস্ফোৰণৰ বাবে চৰকাৰে সকলোকে চাকৰি দিয়াটো অসম্ভৱ প্ৰতি দহজন ছাত্ৰ মাত্ৰ এজনকহে হয়তো চৰকাৰী চাকৰি পাব কিন্তু সংখ্যকে বেছি সংখ্যকে বেচৰকাৰী খণ্ডত চাকৰি পাব সৰহ সংখ্যকে কিন্তু উদ্যোগী হৈ নিজৰ জীৱিকা অৰ্জন কৰিব লাগিব গতিকে ছাত্ৰ ছাত্ৰীসকলে সোনকালে নিজকে মানসিকভাৱে প্ৰস্তুত কৰি তাৰ বাবে প্ৰস্তুত হ'লে সেয়া নিজৰ বাবে আৰু সমাজৰ বাবে মংগল চমুদুকা লিখা এইখিনি তোমালোকে চোৱা মই দি দিছোঁ যে টমাচেলভা এডিশ্যন তোমালোকে চাই ল'বা এইখিনি আৰু ইয়াৰ পিছত আমি নেক্সট স্কুলে আহিম ৰাডাৰ ফৰ্ড ৰাডাৰ ফৰ্ড এইখিনি তোমালোকে লিখি ল'বা কাৰণ আজিকালি চমুটোকা আহে দেই আৰু বিল গেটছৰখিনিও চাবা এইখিনি আছে তাৰপিছতে চেষ্টাৰ কাৰচনৰখিনি চাবা এইখিনি চেষ্টাৰ কাৰচন আৰু ইয়াৰ লগে লগে আমি আৰু এটা পাম উইলিয়াম চেক্সপিয়াৰ উইলিয়াম চেক্সপিয়াৰখিনি তোমালোকে ধুনীয়াকৈ লিখি ল'বা বহিম আৰু তাৰপিছত তোমালোকৰ অতিকৈ প্ৰিয় আমাৰ কণ্ঠশিল্পী জুবিন গাৰ্গ তেখেতৰ বিষয়েও এইখিনি তোমালোকে লিখি ল'বা এইখিনি আছে আৰু ইয়াৰ পিছত তোমালোকৰ আন এজন আমাৰ জনপ্ৰিয় সকলোৰে মৰমৰ কণ্ঠশিল্পী অংগৰাগ পাপন মহন্ত তেখেতৰ বিষয়েও এইখিনি লিখা আছে আৰু এইখিনি চমতুকা তোমালোকে ধুনীয়াকৈ বহিত লিখি মুখস্থ কৰিবা তাৰপিছতে সমৰ্থক শব্দ লিখা প্ৰভাত পুৱা দেই এইটো পূব হৈ আছে কঠিন টান এলেহুৱা ধূত বৃহৎ ডাঙৰ ডাঙৰ মানে বৃহৎ চেষ্টা প্ৰয়াস লগৰীয়া লগ পোৱা বন্ধু লক্ষ্য উদ্দেশ্য নিৰৱ্ছিন্ন অবিচ্ছিন্ন হাবিয়াস ইচ্ছা সপোন স্বপ্ন মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াক থালি শব্দবিলাক বেলেগ গীত অৰ্থ একেটে তাকে সমৰ্থক শব্দ বুলি কয় আৰু বিপৰীত অৰ্থক মানে বিপৰীত অৰ্থ বুজায় নতুন পুৰণি ক্ষুদ্ৰ ডাঙৰ সফল বিফল কৰ্মহীন কৰ্মস্থ ইলেভা পৰিশ্ৰমী সহজ স্থান সপোন দি থক সুবিধা অসুবিধা আৰম্ভ শেষ জন্ম মৃত্যু সমান আৰু অসমান ইয়াৰ পিছত আৰু এটা কুৱেশ্যন আছিলে আমাৰ সেইটো তোমালোকে ক্লাছ নাইনত নিশ্চয় পাইছা ইয়াত জুৰিয়া শব্দ বাক্য কৰিব দিয়ে জুৰিয়া শব্দ মানে অনুকাৰ শব্দবিলাকে জুৰিয়া শব্দ যেনে ল'ৰা ছোৱালী হাত ভৰি খুৱাই ধুৱাই জীৱন জীৱিকা পা পইচা ল'ৰা ছোৱালীবোৰে পথাৰত খেলি আছে ৰামে হাত ভৰি ধুই কিতাপ পঢ়ি আছে সীতাক খুৱাই ধুৱাই স্কুল পঠালে জীৱন জীৱিকা সেই পৰিয়ালটোৱে বহুত কষ্টৰে জীৱন জীৱিকা কৰি আছে পা পইচা মানুহৰ জীৱনত পা পইচাৰ বহুত প্ৰয়োজন হয় তাৰপিছত মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন ভাৱ সম্প্ৰসাৰণ কৰা উদ্যোগী পুৰুষ সিংহৰ সমান এলেহুৱা কা পুৰুষৰ নিচা উদ্যোগী পুৰুষ সিংহৰ সময়ত এলেহুৱা কা পুৰুষৰ নিচা ইয়াৰ অৰ্থ এই যে এজন উদ্যোগী অৰ্থাৎ এণ্টাৰপ্ৰিনাৰ আৰু কৰ্মহীন নিবনাৰ মাজত থকা উদ্যোগ ব্যধান হ'ল এলাহ আচলতে সকলোতকৈ সহজ কাম হ'ল এজন উদ্যোগী বা এণ্টাৰপ্ৰিনাৰ হোৱা কিয়নো ইয়াৰ বাবে কোনো বিশ্ববিদ্যালয়ত ডাঙৰ ডিগ্ৰী নালাগে ইয়াৰ বিপৰীতে আটাইতকৈ কঠিন কাম হ'ল এজন সফল উদ্যোগী হোৱা ইয়াৰ পিছত যি মূলা বাঢ়িব তাৰ দুপাততে চীন যিমূলা বাঢ়ে তাৰ দুপাততে চীন অৰ্থাৎ মূলাশাক এজোপাত উপতীয়া হৈ থাকোঁতে তাৰ ভাল বেয়া স্বৰূপ পৰিস্ফুট হৈ উঠে তেতিয়াই গম পোৱা যায় যে পুলিটো বাঢ়িব নে লেৰেলি যাব ঠিক সেইদৰে মানৱ জীৱনৰ বহুতো ক্ষেত্ৰতে এই কথাষাৰ খাপ খায় এজন লোকৰ সৰুকালতেই তেওঁৰ ভৱিষ্যত জীৱনটো প্ৰতিফলিত হয় এই ক্ষেত্ৰত আমি উদাহৰণস্বৰূপে মানুহৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে ক'ব পাৰোঁ তেখেতৰ বাল্যকালত যে তেখেতৰ বান্ধিত্যপূৰ্ণ কবিপটিভাৰ উমান পোৱা গৈছিলে সেয়েহে কোৱা হয় যে জীমলা বাহিবলা দোকানতে চিন শুই থকা শিয়ালে হাঁহ ধৰিব নোৱাৰে শ্ৰমবিমুখ লোকে যে জীৱনত উন্নতি কৰিব নোৱাৰে তাক বুজাবলৈ উক্ত প্ৰৱচনটো অসমীয়া ভাষাত বহুতবাৰ বহলকৈ ব্যৱহাৰ হয় হাঁহ কুকুৰা শিয়ালৰ প্ৰিয় খাদ্য কিন্তু হাঁহ কুকুৰাবোৰে আপোনাৰ আপুনিকৈ শিয়ালৰ ওচৰ ওচৰত ধৰা নিদিয়ে শিয়ালে নিজ চেষ্টাৰে এইবোৰ ধৰিব লাগে নানান চেষ্টা কৰিব লগা হয় সেয়ে শিয়াল এজনীয়ে যদি চেষ্টা নকৰি গোটেই দিনটো শুই থাকে তেন্তে সি হাঁহ ধৰিব নোৱাৰি লেখাই মৰিব লাগিব ঠিক তেনেদৰে মানুহে জীৱনৰ সুখ শান্তি থাকিবলৈ হ'লে তেওঁ পৰিশ্ৰম কৰিব লাগিব নিজে ধন অৰ্জন কৰিব লাগিব কিন্তু তাকে নকৰি যদি অনায়াস দিন পাৰ কৰে তেন্তে সি কেতিয়াও জীৱনক উদগতি কৰিব নোৱাৰে সেই উদগতিৰ বাবে পৰিশ্ৰমৰ প্ৰয়োজন লিংগ বিৱৰ্তন কৰা শিক্ষক শিক্ষয়িত্ৰী ছাৰ বাইদেউ ছাত্ৰ ছাত্ৰী পুৰুষ মহিলা বন্ধু বান্ধৱী মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক গ্ৰামাৰো মই বেলেগকৈ ক্লাছ দিছোঁ বা এতিয়াও দিম লিংগ মানে চোৱা মতা বা পুৰুষক বুজালে পুংলিংগ আৰু মহিলা অৰ্থাৎ স্ত্ৰী বুজালে স্ত্ৰীলিংগ গতিকে ইয়াত আমি লিংগ পুলিংগ আৰু স্ত্ৰীলিংগ এনেধৰণেই কৰা হৈছে ইয়াৰ পিছত তোমালোকৰ লগত এক নম্বৰৰ প্ৰশ্ন কেইটামান আলোচনা কৰিম ইনফচিছ কোম্পানীৰ প্ৰতিষ্ঠাপকগৰাকীৰ নাম কি বিজিতা ছাৰক উদ্যোগী সম্পৰ্কে কি কৈছিলে এজন উদ্যোগী অৰ্থাৎ এণ্টাৰপ্ৰেনাৰ আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা শুদ্ধ ব্যৱধান কি এপল কোম্পেনীৰ সহ প্ৰতিষ্ঠাপক ষ্টিভ জবছৰ মতে এজন সফল উদ্যোগী আৰু এজন বিফল উদ্যোগীৰ মাজত থকা ব্যৱধান কি কোনজন বিখ্যাত ব্যক্তিয়ে কৈছিলে আমাৰ ভাগ্য গ্ৰহ নক্ষেত্ৰই নিৰূপণ নকৰোঁ ই আমাৰ নিজৰ ভিতৰত থাকে ইলেক্ট্ৰনিক বাল্ব আৰু বৈদ্যুতিক বাল্ব কোনে উদ্ভাৱন কৰিছিল নাৰায়ণমূৰ্তি কোন জুবিন কাৰ্গ জিন্দাবাদ নামৰ অসমীয়া গ্ৰন্থখনৰ ৰচক কোন প্ৰথম অৱস্থাত উল্লেখে কি কৰিবলৈ সাজু থাকিব লাগে নেমকেয়াৰ হস্পিটেলৰ স্বত্বাধিকাৰী কোন আমেৰিকাৰ পদাৰ্থ বিজ্ঞান বিজ্ঞানী চেষ্টাৰ গাৰ্লছনে আৱিষ্কাৰ কৰা যন্ত্ৰটোৰ নাম কি দশম শ্ৰেণী শ্ৰেণীকোঠাত সোম শ্ৰেণী শিক্ষকগৰাকীৰ নাম কি কি কাৰণত এটা নতুন বস্তু বজাৰত সহজে বিক্ৰী নহয় হস্পিটেল খুলি কৃতকাৰ্য উদ্যোগী হোৱা স্বত্বাধিকাৰীগৰাকীৰ নাম কি ছাৰ এজন উদ্যোগী হোৱাৰ বাবে শিক্ষাগতৰ কথা কেনেধৰণৰ হ'ব লাগিব কথাষাৰৰ বক্তা কোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি আজি এক নম্বৰৰ কুৱেশ্যন এয়া পোন্ধৰটা আলোচনা কৰিলোঁ আৰু এই কুৱেশ্যন আমি সম্পূৰ্ণ আমি লৈছোঁ তেজ পেপাৰৰ পৰা গতিকে তোমালোকৰ পৰীক্ষাত সাম্ভাব্যপূৰ্ণ সকলোখিনি প্ৰশ্নৰ আমি তোমালোকক আলোচনা কৰি যাম তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবা নতুনকৈ হওকলৈ ছাবস্ক্ৰাইব কৰিবা লগৰ লগত শ্বেয়াৰ কৰিবা আৰু এটা কিন্তু লাইক কৰিবলৈ নাপাহৰিবা থেংক ইউ